স্মৃতি, যাৰ নামত বাঢ়ে মোৰ সাহস, বাঢ়ে মোৰ অনাবিল শক্তি। ছাঁটোৰ দৰে থাকে প্ৰখৰ ৰ'দত, ছাতিটিও হৈ ৰয় ধাৰাসাৰ বৰষুণত। স্মৃতি হয়, তাইয়ে মোৰ বান্ধৱী। সম্পৰ্ক কিমান পুৰণি সেয়া জৰুৰী নহয়, আমাৰ মাত্ৰ 2 বছৰৰহে চিনাকি। তথাপিও যে তাই ৰৈ গ'ল হৈ মোৰ বুকুৰ লগৰী। এতিয়াও মনত আছে মোৰ চিনাকি হোৱা মুহূৰ্তৰ সেই অতীতৰ বাক্যটি। কেনেকৈ জানো ওলাইছিল মোৰ মুখৰ পৰা, তুমি ৰাস্তাই ঘাটে পৰি থাকা নেকি? এতিয়াও ক্ষমা প্ৰাৰ্থী মই তাইৰ ওচৰত। কি কৰিম, মুখৰ পৰা ওলোৱা শব্দ ঘূৰাইতো আনিব নোৱাৰোঁ। তাৰ পাছৰে পৰা আমি লগ নেৰাই হ'লোঁ। প্ৰথম যিদিনা তাই ক্লাছত মোৰ ওচৰত আহি বহিছিলহি, খুব ভাল লাগিছিল। তাইৰ ভাল লগা বেয়া লগা সকলো জানিবলৈ চেষ্টা কৰিছিলোঁ। দুখবোৰো খুচৰিবলৈ যত্ন কৰিছিলোঁ তাইৰ মিচিকীয়া হাঁহিটিৰ আঁৰৰ পৰা। ঘৰত আহি সদায়ে কওঁ, স্মৃতি বহুত ভাল ছোৱালী দেউতা। এনেদৰেই তাই নিচেই আপোন হৈ পৰিল, মই নজনাকৈয়ে। এদিন নেদেখিলেই ভাল নালাগে মোৰ। কলেজ এদিনো ক্ষতি নকৰোঁ, হয়তো তাইৰ বাবেই। টিউশ্যন, কলেজ গোটেই দিন তাইৰ লগতেই পাৰ কৰোঁ। কেণ্টিনত বহি টিফিন শ্বেয়াৰ কৰোঁ। তাৰ মাজতে 2-এখন ফটো ৰৈ গ'ল স্মৃতি হৈ। আমাৰ ধেমালি আৰু হাঁহিবোৰে হয়তো এতিয়া কয়, দূৰত্ব বাঢ়িল নেকি? নক'বনো কিয়, বহুদিন যে দেখা হোৱা নাই। স্মৃতি, তাই মোৰ প্ৰেম, সেয়েহে সময়ৰ সুগন্ধি হৃদয়ত লাগি ৰৈ গ'ল। জেঠ মাহতো ফাগুনৰ ফুল ফুলা দি। কি পালা কি হেৰুৱালা সেইবোৰ আৰু হিচাপ কৰি নাথাকিবা। জীৱনটো বৰ চুটিও, কৰিবলগীয়াও বহুত আছে। তুমি ভাগি নপৰিবা। তোমাক বুজাবলৈ আৰু সান্ত্বনা দিবলৈ মই নিশিকিলোঁ। তথাপিও সুখ দুখ তোমাৰ প্ৰতিটো সময়বোৰত মই থাকিম আজীৱন লগৰী হৈ। হেৰুৱাবোৰলৈ উভতি নাচাবা, আগুৱাই যোৱাচোন। এদিন হেৰুৱাবোৰ আকৌ ঘূৰাই পাবা অন্য এটা ৰূপত। শেষত ইয়াকে কওঁ, তুমি জীৱনত সফল আৰু সুখী হোৱা।